নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আগতে মই ক্লাছ ফাইভৰ মেথছৰ লেচন নাম্বাৰ ছেভেন ভং্যাংশ আৰু দশমিক ভংশৰ পাঠটোৰ ইয়াৰ আগৰখিনি দি থোৱা আছে ভিডিঅ' যদিহে তোমালোকে চাই চোৱা নাই তেতিয়াহ'লে চাই ল'ব পাৰিবা মোৰ আগৰ ভিডিঅ'ত প্লে'লিষ্ট চেক কৰিলে তাতে ওলাই যাব গতিকে মই আজি তোমালোকৰ ইয়াৰ পৰা লৈ আহিছোঁ নিজে কৰা যিখিনি তোমালোকক দিছে নিজে কৰিবৰ কাৰণে তাৰ পৰা লৈ আহিছোঁ প্ৰথমটো দিছে তোমালোকক কি কৰিব দিছে মানে দশমিকলৈ নিব দিছে গতিকে তোমালোকে দশমিকলৈ নিবলৈ হ'লে কেনেকৈ কৰিব লাগিব মই প্ৰথমে দেখাই দিছোঁ গতিকে তোমালোকে চাবা এক নম্বৰটো যিহেতু তোমালোকক দিছে দহভাগৰ পাঁচ দহভাগৰ পাঁচ ইয়াত চাবা দহভাগৰ পাঁচ দহভাগৰ পাঁচ মানে হৈছে দহে পাঁচক হৰণ কৰিব লাগে গতিকে আমি প্ৰথমে লিখিম দহ আছে গতিকে এই শূন্যটো যেন আছে শূন্যটো আমি প্ৰথমে লিখিম দশমিক দিম তাৰপিছত ওপৰত থকা সংখ্যাটো লিখি দিম পাঁচ দহভাগৰ পাঁচ মানে সি হৈছে শূন্য দশমিক পাঁচ এই শূন্য আছিলে যেন এই শূন্যটো ইয়াত লিখিলোঁ প্ৰথমে যদি তোমালোকে মহললৈ আনিব পৰা নাই আনিবা যে দহভাগৰ পাঁচটো কেনেকৈ বা দহে পাঁচক শৰণ কৰিলে ওলাই যায় গতিকে আমি প্ৰথমে যিটো শূন্য শূন্য ইয়াত বঢ়ালোঁ আৰু যিটো ওপৰত আছিলে পাঁচটো ইয়াত বঢ়াই দিলোঁ শূন্য আৰু পাঁচ শূন্য দশমিক পাঁচ ঠিক আছে যদি আমি শৰণ কৰি চাওঁ শৰণ কৰিলে ওলাব চোৱা এইটো পাঁচ পাঁচক আমি কিহে কৰিম দহে শৰণ কৰিম এতিয়া চোৱা দহেতো পাঁচক নাযায় গতিকে দশমিক প্ৰথমে দিব লাগিব দশমিক দিলে শূন্য আহিব পঞ্চাছ আৰু দহ পাঁচ গুণ পঞ্চাছ তেতিয়া মিলি গৈছে গতিকে আমি কি হ'ল দশমিক পাঁচ এইটো দশমিক পাঁচ গতিকে আগত শূন্য এটা দিবও পাৰা নিদিবও পাৰা দশমিক পাঁচ বা শূন্য দশমিক পাঁচ অ'কে নেক্সটটো দিছে তোমালোকক চোৱা এশভাগৰ সাত ঠিক আছে এশভাগৰ সাতটো কৰিম এতিয়া চোৱা ইয়াত দিছে এশভাগৰ সাত এতিয়া ইয়াত চোৱা এশভাগৰ হাতটো আমি কি হৈছোঁ প্ৰথমে আমি যেনেকৈ শূন্য শূন্য দিছিলোঁ এইটো আমি শূন্য ডিমিটিয়া শূন্য তাৰপিছত কি আছিলে দশমিক দশমিক দিলোঁ তাৰপিছত আৰু এটা শূন্য থাকিলে যেন এই শূন্য ডিমিটিয়া শূন্য এইটো সাত আছে নহয় সাত দি দিলোঁ এতিয়া কি বুলি পঢ়িব লাগিব শূন্য দশমিক শূন্য সাত এতিয়া নিশ্চয় বুজি পাইছানে শূন্য দশমিক শূন্য সাত এতিয়া চোৱা শূন্য এইটো শূন্য গ'ল এইটো দশমিকটো দি লৈছোঁ এটা শূন্য শূন্য তাৰ পৰা দশমিক আহিব তাৰপিছত এইটোৱে শূন্য আছিলে যেন এইটো শূন্য দিলোঁ তাৰপিছত এইটো পৰ সাতটো বঢ়াই দিলোঁ চিম্পুল গতিকে যদিহে তোমালোকে এশ সাতক হৰণ কৰা তেতিয়া এইটোৱে ওলাব ঠিক আছে মই প্ৰথমে কৰি দিছোঁ এইটো সাত আৰু ইয়াক এশ এ কৰিব লাগে এতিয়া যিহেতু হাতক নাযায় তেতিয়াহ'লে আমি কি কৰিম দশমিক দিম শূন্য আহিলে এতিয়া এশ এটো সতৰ কোনা যায় গতিকে আমি কি কৰি দিম আকৌ এটা শূন্য দিম তেতিয়া ইয়াত আকৌ এটা শূন্য বহি যাব তেতিয়া আমি কি বাৰে কৰিম সাত বাৰে দি দিম তেতিয়া কি হ'ব সাতশ হৈ যাব এতিয়া এইটো মিলি গ'ল তেতিয়া একেই হ'লনে দশমিক শূন্য সাত দশমিক শূন্য সাত ঠিক আছে নিশ্চয় বুজি পাইছা তাৰপিছতো কি দিছে চাওঁচোন তাৰপিছতো চি নম্বৰটো কি দিছে চোৱা এহেজাৰ ভাগৰ পঞ্চাছ ঠিক আছে এহেজাৰ ভাগৰ পঞ্চাছটো এতিয়া মই কৰি দেখাম চাবা দেই চিটো এহেজাৰ ভাগৰ পাঁচ ঠিক আছে আমি প্ৰথমে কেনেকৈ পঞ্চাছ আছিলে এহেজাৰ ভাগৰ পঞ্চাছ গতিকে আমি যোৱা ওপৰৰ শূন্য আৰু তলৰ এটা শূন্য গুচি গ'ল আমি ধৰি লৈছোঁ ধৰি লৈছোঁ শূন্য এটা গ'ল এইটো শূন্য এটা গুচি গ'ল এতিয়া আমাৰ কি আছে ইয়াত কেইটা শূন্য থাকিলে দুটা শূন্য তলত গতিকে আমি আগৰ নিচিনাই কৰিম প্ৰথমটো শূন্য গুচি গ'ল ইয়াত আহিলে দশমিক এটা দিলোঁ এইটো শূন্য আছে শূন্য আৰু ওপৰত কি আছে পাঁচ আছে পাঁচ কি বুলি লিখিম এতিয়া শূন্য দশমিক শূন্য পাঁচ এইটো বুজি পাইছানে শূন্য দশমিক শূন্য পাঁচ এনেদৰে লিখিব পাৰা নেক্সটটো তোমালোকক কি দিছে চোৱাচোন নেক্সটটো তোমালোকক দিছে এহেজাৰ ভাগৰ দুই এতিয়া আমি এহেজাৰ ভাগৰ দুইটো কৰিম চাবা দেই ডি নম্বৰটো এহেজাৰ ভাগৰ দুই অ'কে এহেজাৰ ভাগৰ দুইটো কেনেকৈ লিখিম এইটো শূন্য হ'ল শূন্য তাৰপিছত কি দিওঁ আমি শূন্য দি দশমিক এটা দিওঁৱেই গতিকে তাৰপিছত আৰু শূন্য দুটা আছে গতিকে আমি দুটা শূন্য দিলোঁ ওপৰৰ সংখ্যাটো দি দিম এতিয়া দুই এতিয়া আমি কিমান পালোঁ শূন্য দশমিক শূন্য শূন্য দুই ঠিক আছে নিশ্চয়তো বুজি পালা প্ৰথম শূন্যটো এইটো আমি দি ল'লোঁ প্ৰথম শূন্য এটা দি পেলাই দশমিক দিবই লাগিব তাৰপিছত কি আছে দুটা শূন্য আছে ইয়াতো দুটা শূন্য থকাৰ কাৰণে আমি দুটা শূন্য বঢ়াই দিলোঁ ওপৰৰ সংখ্যাটো বঢ়াই দিলোঁ এই এতিয়া নকৰিও এইটো টেকনিকহে মই শিকাই দিছোঁ গতিকে তোমালোকে যদি এইটো ব্যৱহাৰ নকৰা যদি এহেজাৰে দুই খৰণ কৰা তেতিয়া এইটোৱে ওলাব ঠিক আছে যদি ভংাংশৰ বুলিবা এইটোৱে ওলাব নেক্সট কি দিছে ইটো এশভাগৰ ষাঠি এতিয়া এশভাগৰ ডিপছত কি এইটো ইটো কিমান দিছে এশভাগৰ ষাঠি এশ এশভাগৰ ষাঠিটোনো কিমান ওলাই চাওঁ এশভাগৰ ষাঠি তে সেইবোৰ কেনেকৈ ওলাইছে নিশ্চয় তোমালোকে বুজি পাইছা এশভাগৰ ষাঠি এতিয়া আমি ওপৰত যদি শূন্য থাকে তলতো যদি শূন্য থাকে তেনেকৈ আমি যেনেকৈ কাটি গৈছিলোঁ বা কাট খাব তেনেকৈ ইয়াতো কাটিব চোৱা এইটো এটা শূন্য কাঠ খালে এইটো এটা শূন্য কাট খালে গতিকে এটা শূন্য আছে গতিকে আমি প্ৰথমে শূন্য দিলোঁ তাৰপিছত দশমিক এটা দিলোঁ এইটো শূন্য ইয়াত বহিয়ে গ'ল হয় দশমিক এটা দিলোঁ এতিয়া আৰু শূন্য আছে জানো নাই গতিকে ওপৰত ছয়টো বহি যাব শূন্য দশমিক ছয় এইটো বুজি পালানে নেক্সটটো এফটো কি দিছে এহেজাৰ ভাগৰ সাতশ পঞ্চাছ এফটো দিছে এহেজাৰ ভাগৰ সাতশ পঞ্চাছ এতিয়া এইটো আমি কৰিম চোৱা ইয়াতো আমি যেনেকৈ শূন্য থাকিলে মানে এটা শূন্য এইটো এটা শূন্য কাটি যায় গতিকে আমি কি বতৰা পালোঁ দুটা শূন্য আছে গতিকে প্ৰথমে এটা শূন্য দি ল'লোঁ দশমিক আহিলে এটা শূন্য গুচি গ'ল ইয়ালৈ আৰু এটা আছে ইয়াত তোমালোকৰ এই শূন্যটো মই দি দিছোঁ কিন্তু শূন্যটো দিব নালাগে আচলতে তোমালোকক শূন্যটো নিদিবা দেই ইয়াত মোৰ বহি গৈছে কিন্তু শূন্যটো নিদিবা এতিয়া এটা ক'ত তোমালোকে সাত পাঁচ লিখিলেও হ'ল যে শূন্য দশমিক সাত পাঁচ ঠিক আছে ইয়াত শূন্য দশমিক সাত পাঁচ লিখিবাযোৰ এহেজাৰে যেতিয়া তোমাৰ সাতশ পঞ্চাছো শৰণ কৰিবা তেতিয়া ওলাব শূন্য দশমিক সাত পাঁচ এনেদৰে কৰিবা নেক্সটটো কি আছে দহ ভাগৰ ন যিটো দিছে তোমালোকক বি কৰিছোঁ যিটো দিছে তোমালোকক দহভাগৰ ন এতিয়া দহভাগৰ ন কৰিছা আমি শূন্য শূন্য বঢ়ালোঁ দশমিক ওপৰ সংখ্যাটো দিম ন ঠিক আছে শূন্য দশমিক ন এইচটো দিছে এহেজাৰ ভাগৰ দহ এইচটো দিছে এহেজাৰ ভাগৰ দহ এহেজাৰ ভাগৰ দহ এতিয়া আমি আগতে কৰিছিলোঁ শূন্য শূন্য গাত খাই যাব গতিকে এইটো শূন্য গাত খালে এইটো শূন্য কাঠ খালে গতিকে দুটা শূন্য আছে এটা শূন্য ইয়াত বহালোঁ দশমিক শূন্য ওপৰত কি আছে এক এটা থাকিলে গতিকে এক দিম শূন্য দশমিক শূন্য এক ঠিক আছে এইটো বুজি পালা এইচটো এইটো আছিল এইচটো গতিকে ইয়াৰ উত্তৰবোৰ প্ৰথম এক নম্বৰটো কি হ'ল শূন্য দশমিক পাঁচ দুই নম্বৰ শূন্য দশমিক শূন্য সাত চিটো হৈছে শূন্য দশমিক শূন্য পাঁচ ডি টো হৈছে শূন্য দশমিক শূন্য শূন্য দুই আৰু ইটো হৈছে শূন্য দশমিক ছয় এফটো হৈছে শূন্য দশমিক শূন্য সাত পাঁচ আৰু তোমাৰ জি টো হৈছে শূন্য দশমিক ন আৰু এইচটো হৈছে শূন্য দশমিক শূন্য এক নিশ্চয় তোমালোকে এইটো বুজি পালা নিশ্চয় কৰিব পাৰিবা নেক্সটটো চোৱা তোমালোকক এইটো দিছে তালিকাখন সম্পূৰ্ণ কৰিব দিছে তালিকাখন পূৰ্বৰ পৰা ইয়াত দিছে ভগ্নাংশ ইয়াত দিছে দশমিক ভগ্নাংশ আৰু ঋতুটো পঢ়িব দিছে ঠিক আছে এতিয়া প্ৰথমটো দিছে দহ ভাগৰ দুই দহ ভাগৰ দুই আমি কৰিলে কিমান পাওঁ শূন্য দশমিক দুই গতিকে ইয়াত কি পঢ়িব শূন্য দশমিক দুই ইয়াত খালী ঠাইত দিছে ইয়াত কৰা নাই গতিকে ইয়াত দিছে শূন্য দশমিক তিনি শূন্য দশমিক তিনি তিনি দিলে কি হ'ব দহ ভাগৰ তিনি এইটো শূন্য দশমিক তিনি ইয়াত দিছে শূন্য দশমিক পাঁচ তেতিয়া ইয়াত দহ ভাগৰ পাঁচ ইয়াত কি পঢ়িব লাগিব শূন্য দশমিক পাঁচ ইয়াত লিখি দিব লাগিব শূন্য দশমিক পাঁচ ইয়াত আকৌ তোমালোকৰ দশমিক দশমিক ভগ্নাংশৰ কি দিছে দহভাগৰ ন দহভাগৰ ন ইয়াতহে ভগ্নাংশ দিব দহভাগৰ ন ইয়াত হ'ব লাগিব কি হ'ল শূন্য দশমিক ন ইয়াত শূন্য দশমিক ন লিখিবা আৰু ইফালে কি দিব দহভাগৰ ন ইয়াত লিখিবা শূন্য দশমিক ন ইয়াত লিখি দিছে শূন্য দশমিক ন এক শূন্য দশমিক ন শূন্য দশমিক ন এক এতিয়া আমাৰ ইয়াত কি হ'ব এশভাগৰ কি হ'ব একাৱন্ন চৰি এশভাগৰ একানব্বৈ ইয়াত শূন্য দশমিক পাঁচ সাত ইয়াত লিখিবা শূন্য দশমিক পাঁচ সাত ইয়াত লিখি দিবা শূন্য দশমিক পাঁচ সাত মানে কি হৈছে এশ ভাগৰ চৌৱন্ন ঠিক তেনেদৰে শূন্য দশমিক শূন্য পাঁচ শূন্য দশমিক শূন্য পাঁচ মানে কি হৈছে এশভাগৰ পাঁচ ঠিক আছে নিশ্চয় বুজি পালা ইয়াত মই লিখিয়ে থৈ দিয়া আছে গতিকে তোমালোকে তালিকাখন চাই ল'বা ঠিক আছে যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা নেক্সট ভিডিঅ'টোত মই লৈ আহিম তোমালোকৰ পাঠ নম্বৰ আঠ জোখমাখ দৈজ্ঞ এই পাঠটোৰ পাঠভিত্তিক কুৱেশ্যন এন্সাৰসমূহ লৈ আহিম যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা